মোৰ হাতত তিনিটা গুৰুত্বপূৰ্ণ বিভাগ আছে, গতিকে এই তিনিওটা বিভাগৰে যথেষ্ট অত্যন্ত গুৰুত্বপূৰ্ণ কাম কিছুমান আছে। গতিকে মই প্ৰথম কাম বুলি নহয়, প্ৰথম কথাটো হ'ল যে জনস্বাস্থ্য কাৰিকৰীয়ে হওক, স্কিল ডেভেলপমেণ্টে হওক, পৰ্যটনে হওক, তিনিওটা বিভাগত ইমান বেছি কাম কৰিবলগা আছে আৰু যোৱা সময়তো যথেষ্ট কাম হৈছে, সেই কামখিনিৰ গতিটো একেলগে আৰু তীব্ৰতৰ কৰাটো মোৰ দায়িত্ব। প্ৰধানমন্ত্ৰীৰ সপোনৰ আঁচনি জল জীৱন মিছন আমাৰ মূল লক্ষ্য। সফলতা হ'ল কি যে ইয়াত বিভিন্ন ধৰণৰ কথা আছে, সফলতা লাভ নকৰা বুলিও ক'ব নোৱাৰে। ষ্টেটিষ্টিক যদি চাই আপুনি দেখিব যে জল জীৱন মিছন আৰম্ভ হোৱাৰ আগতে যি ধৰণৰ গৃহ কানেকশ্যন আছিল সেই আজি 19ৰ পৰা এই দুবছৰত কি ধৰণৰ ডেভেলপমেণ্ট হৈছে, কি বাঢ়িছে, তাক তো ষ্টেটিষ্টিক্সে হ'ব, কিন্তু হয় অভিযোগো আছে, এই অভিযোগবিলাক আমি চাব লাগিব। গতিকে মই আশা ৰাখোঁ যে ৰাইজে বিচৰা ধৰণে আমি কামখিনি কৰিব পাৰিম।